নমস্কার প্রদর্শক মই পার্থ বৰা আজি লোকসভাৰ মজিয়াত নবনিৰ্মিত সংসদ ভৱনৰ লোকসভাৰ মজিয়াত উত্থাপন হল ওমেন রিজার্ভেশন বিল এই বিলখনৰ নাম দিছে কেন্দ্রীয় সরকারে নারী শক্তি বন্দন বিধেয়ক আৰু এই বিধেয়কখন গৃহীত হলে লোকসভা আৰু দেশৰ বিভিন্ন বিধানসভাক দিল্লী বিধানসভাকে ধৰি দিল্লী বিধানসভাকে ধৰি দেশৰ সকলো ৰাজ্যৰ বিধানসভাত নারীর কারণে মহিলার কারণে 33% আসন সংরক্ষিত হয়ে থাকি এক যুগান্তকারী পদক্ষেপ। বিগত সময় বহুকেইখন সরকারে এই বিধেয়কখন অনার চেষ্টা করেছিল, ইউনাইটেড ফ্রন্ট সরকারের পর আরম্ভ করে বাজপেয়ী সরকারে। বিগত সময় ডক্টর মনমোহন সিং সরকারেও এই বিধেয়কখন আনবলে চেষ্টা করেছিল। 2010 চনত মনমোহন সিং সরকার থাকুতে, ইউপিএ সরকার থাকুতে রাজ্যসভার এই বিধেয়কখন গৃহীত পর্যন্ত হয়েছিল, কিন্তু লোকসভাত গৃহীত নোহার কারণে আইনলৈ পরিবর্তন নহল, যার পরিপ্রেক্ষিতত এই বিধেয়কখন পুনৰ আনিছে নৰেন্দ্ৰ মোদীয়ে বা কেন্দ্ৰীয় চৰকাৰে। আমাৰ মোৰ সৈতে সংযুক্ত হৈ আছে মোৰ জ্যেষ্ঠ সতীৰ্থ অসীম বৰা। অসীম বৰা, ভাৰতবৰ্ষৰ কাৰণে এটা ইতিহাস সৃষ্টিকাৰী দিন, আজিৰ দিনটো যুগান্তকাৰী দিন বুলি ক'ব লাগিব। প্ৰথম কথা, আজিৰ দিনটোত প্ৰথমবাৰৰ কাৰণে আমি নতুন সংসদ ভৱনত অধিৱেশন বা কাম কাজ আৰম্ভ কৰিছোঁ আৰু প্ৰথমটো কামেই হৈছে নাৰী সংৰক্ষণ বিধেয়কখন। কি ক'ব আপুনি? নাই, এইটো আচলতে আমাৰ ভাৰতৰ বাবে অতি গুৰুত্বপূৰ্ণ দিন আজিৰ দিনটো, কাৰণ আজি আপুনি কৈছে যে আজি এটা নতুন সংসদ ভৱনত পাৰ্লিয়ামেণ্ট বহিছে আৰু প্ৰধানমন্ত্ৰীয়ে ভাষণ দিয়াৰ পাছত কাইলৈ যদি বিলখন উত্থাপন কৰাৰ কথা আছিল, তথাপিও আজি এই বিলখন কিছু সময় পূৰ্বে উত্থাপন কৰিছে। কিন্তু আমাৰ কাৰণে অতি গুৰুত্বপূৰ্ণ কথা কিয়, যে 33% মহিলাৰ বাবে আসন সংৰক্ষণৰ বিষয়টো আজি প্ৰায় দুটা তিনিখা দশক ধৰি চৰ্চাত আছে, তাক লৈ বিতৰ্ক হৈছে, তাত লৈ বহুত চৰ্চা হৈছে, কিন্তু বিধেয়কখন কাৰ্যকৰী হোৱাগৈ নাই বা বাস্তৱত পৰিণত নহ'ল। কিন্তু হঠাতেই এই চৰ্চাটো খুব এবাৰ এই সময়ত চলা নাছিল যদিও হঠাৎ নতুন সংসদত আজি সেই বিলখন পাৰিত হ'ল আৰু সন্দেহ নাই যে বিলখন গৃহীত হ'ব। গতিকে ইয়াৰ লগে লগে আপুনি যিহেতু কৈছে যে 33% মহিলা প্ৰতিনিধি আমাৰ বিধানসভাসমূহে পাব আৰু লোকসভাই পাব, যদিও ইয়াত বিধান পৰিষদ আৰু ৰাজ্যসভাক অন্তৰ্ভুক্ত কৰা হোৱা নাই। কিন্তু এই বিলখন অনাৰ লগে লগে মহিলা সবলীকৰণ, ৰাজনীতিৰ ক্ষেত্ৰত মহিলাৰ আগ্ৰহ আৰু বৃদ্ধি কৰিব। তাৰ মাজতো কিন্তু পাৰ্থ কিছুমান হয়তো সমস্যা কিছুমান ৰাজ্যত বা কিছুমান অঞ্চলত হ'ব, কাৰণ সমস্যাবোৰ এনেকুৱা হ'ব পাৰে, কাৰণ এতিয়াও অসমত খুব দক্ষ মহিলা আমি দেখা নাই ৰাজনীতিত অহা, বা তেওঁলোকে বিভিন্ন পাকচকত পৰি বা তেওঁ পৰিয়ালকেন্দ্ৰিক ৰাজনীতিতহে বহুত অসমৰ নিচিনা ৰাজ্যত মহিলাসকল ৰাজনীতিলৈ আহিছে, যদিও এতিয়া বহুত নতুন যুৱতী বা নতুন এনেকুৱা শক্তি অংশগ্ৰহণ কৰিছে আহিছে। কিন্তু এতিয়া অসমৰ 126 জনীয়া বিধানসভাত যে আমাৰ 41গৰাকীমান মহিলা প্ৰতিনিধি আমি পাম, যদি এই 33% সংৰক্ষিত হয় বা যিহেতু হ'বই যদি এই বিলখন গৃহীত হয়, গতিকে 41গৰাকীৰ কাৰণে আমাৰ সমষ্টি সংৰক্ষণ হ'বই লাগিব। গতিকে সেই 41খন আসনত প্ৰত্যেকটো দলে প্ৰাৰ্থী দিবলৈ কিমান যোগ্য বা কিমান সক্ষম মহিলা আমি পাম বা তেনেকুৱা ধৰণৰ কেণ্ডিডেটৰ অভাৱ হ'ব নেকি বা সেই ধৰণৰ কথাবিলাক কিন্তু পৰৱৰ্তী পৰ্যায়ত আহিব, যদিও এই পৰিৱেশটো এই সহজেই নাহে, কাৰণ 26 চনত আমাৰ বিধানসভা নিৰ্বাচনত হয়তো এই সংৰক্ষণ প্ৰযোজ্য নহ'ব, পৰৱৰ্তী নিৰ্বাচনতহে প্ৰযোজ্য হ'ব। গতিকে মাজত এটা সময় পাব, এই সময়ছোৱাত নিশ্চয় বঞ্চিত হৈ থকা বহুত মহিলা হয়তো নতুন উদ্যমৰ আগবাঢ়ি আহিব কৈছে, বিভিন্ন সময়ত সেই বিষয়টো উত্থাপন হয়। যদিহে মহিলাৰ কাৰণে সংৰক্ষণ কৰা হয় আসন বিধানসভা আৰু লোকসভাত, যোগ্য মহিলা প্ৰাৰ্থী নাহিব নেকি, এই বিষয়টো উত্থাপন হয়। কিন্তু এই বিষয়টো উত্থাপন যেতিয়ালৈকে হৈ থাকিব তেতিয়ালৈকে মহিলা আগবাঢ়ি আহিব নোৱাৰিব, গতিকে লেভেল প্লেইং ফিল্ড এখন থাকিব লাগিব। গতিকে যিহেতু আমাৰ দেশত যিহেতু পুৰুষে ডমিনেট কৰি থাকে, গতিকে আগ্ৰহ থকা মহিলা ৰাজনীতিলৈ নাহে, হয় যিহেতু তেওঁলোকে তাত গৈ আসন নাপায়, লবি ৰাজনীতিত সোমাই খুব বেছি ধন টকা পইচা নাথাকে, গতিকে বহুত মহিলা আগ্ৰহ থকাৰ পাছতো তেওঁলোকে কিন্তু ৰাজনীতিলৈ নাহে। কিন্তু এই সংৰক্ষণটোৱে কিন্তু এতিয়া আহিবই লাগিব আৰু তেওঁলোকে আহিবলৈ উৎসাহ পাব। কিন্তু অসীম বৰা, বিভিন্ন সময়ত দেখা যায় যেতিয়া দোষী সাব্যস্ত হয় জনপ্ৰতিনিধি, দোষী সাব্যস্ত হৈ আসনখন এৰিবলগীয়া হয়, তেতিয়া তেওঁলোকে তেওঁলোকৰ পত্নীক আগবঢ়াই দিয়ে ৰাজনীতিলৈ। সেইটোৱে আমাৰ অসমত বহুত সেইটোৱে হৈছিল, লালু প্ৰসাদ যাদৱ গোটেই ভাৰতৰ ৰাজনীতিত মহিলাসকলৰ পৰাপক্ষত সেইটোৱে দেখা যায়। মমতা বেনাৰ্জীকে ধৰি দুই এগৰাকী বাদ দি বহুত কিন্তু পৰিয়ালকেন্দ্ৰিকৰ পৰিয়ালটোৰ পৰাই ওলাই আহিছে, হয় মানে হাজবেণ্ড পলিটিচিয়ান হৈ থাকে, মন্ত্ৰী হয়, তেওঁ ঢুকোৱাৰ পিছত বা কিবা ৰাজনীতিৰ পৰা আঁতৰি যোৱাৰ পাছত তেওঁৰ পত্নী আগবাঢ়ি আহিছে। অসমৰ ক্ষেত্ৰতো আমি দেখিছোঁ, ভাৰতৰ বিভিন্ন প্ৰদেশতো আমি সেইটো দেখিছোঁ। গতিকে এতিয়া কিন্তু এই সংৰক্ষণটো আহিলে সঁচাৰ্থতে কিন্তু কিছুমান যিসকলে ৰাজনীতিৰ প্ৰতি আগ্ৰহ আছে বা এতিয়াও সক্ৰিয় হৈ লাগি থাকে কিন্তু এই টিকটৰ সুবিধাটো নাপায়গৈ, এবাৰ বাধ্যতামূলকভাৱে তেওঁলোকক যিহেতু সমষ্টিটো সংৰক্ষণ কৰি দিয়া হ'ব, মহিলাকে সেই টিকটৰ সুবিধাটো দিয়া হ'ব। প্ৰিয় দৰ্শক, আমাৰ যদি দক্ষিণ পূব এছিয়াৰ কথা ক'বলৈ যাওঁ, ভাৰতবৰ্ষতো এগৰাকী মহিলা প্ৰধানমন্ত্ৰী আছিল, পাকিস্তানত এগৰাকী মহিলা প্ৰধানমন্ত্ৰী, বাংলাদেশত বৰ্তমানেও মহিলা ৰাষ্ট্ৰপ্ৰধান, শ্ৰীলংকাত মহিলা প্ৰধানমন্ত্ৰী আছিল, তৎসত্ত্বেও কিন্তু যদি নাৰী
অবহেলিত নিষ্পেষিত ৰাজনৈতিকভাৱে সামাজিকভাৱে এইকেইখন দেশতে গতিকে আমি ক'ব নোৱাৰোঁ ৰাষ্ট্ৰ মুৰব্বী মহিলা হ'লে সেইখন দেশৰ মহিলাৰ উত্তৰণ হৈছে বুলি কিন্তু এইবাৰ এটা প্ৰচেষ্টা হাতত লোৱা হৈছে মহিলাৰ কাৰণে 33% আসন এইবাৰ 33% আসন সংৰক্ষণ কৰি দিয়া হৈছে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিবলৈ এখন বিধেয়ক অনা হৈছে আৰু এই বিধেয়কখন গৃহীত কৰিবলৈ সংবিধানৰ দুটা দফাৰ সংশোধনী ঘটাব লাগিব 330A আৰু 332A 330A আৰু 332A নতুন দুটা দফা সংযোজন কৰিব লাগিব অসীম বৰা যি খবৰ আমাৰ হাতলৈ আহিছে এই বিধেয়কখনত কি কি আছে থোৰতে মই কৈ লওঁ তাৰপিছত পুনৰ আপোনাৰ ওচৰলৈ যাম এই বিধেয়কখন প্ৰথম কথা হৈছে বিধানসভাসমূহৰ লোকসভাসমূহত 33% আসন মহিলাৰ কাৰণে সংৰক্ষিত হৈ থাকিব এইখন হৈছে সংবিধানৰ 128 সংখ্যক সংশোধনী বিধেয়ক অর্থাৎ দি কনস্টিটিউশন 128 এমেন্ডমেন্ট বিল আজি উত্থাপন হল ভারতের আইনমন্ত্রী অর্জুন রাম মেঘওয়ালে এই বিধেয়ক উত্থাপন করলে আর এই বিধেয়ক যদিহে গৃহীত হয় তেতিয়া যে ডিলিমিটেশন এক্সারসাইজ দেশত ডিলিমিটেশন এক্সারসাইজ আরম্ভ হব 2026 পিছত সমষ্টি সমূহৰ পুনৰ নিৰ্ধাৰণ যদি অসমত করলে 26 পিছত বিধানসভাৰ সদস্যৰ লোকসভাৰ সদস্য সংখ্যা বাঢ়িব গতিকে সদস্য সংখ্যা বঢ়াৰ পিছত মহিলাৰ 33% আৰক্ষণৰ বিধেয়কখন যদিহে আইনলৈ পৰিৱৰ্তন হয় কাৰ্যকৰী কৰাৰ ব্যৱস্থা কৰা হ'ব আৰু 15 বছৰৰ কাৰণে এই ব্যৱস্থা থাকিব বুলি বিধেয়কখনত উল্লেখ আছে আৰু আসনসমূহ ৰোটেট হৈ থাকিব উদাহৰণস্বৰূপে যদি গুৱাহাটী আসনখন মহিলাৰ কাৰণে এইবাৰ সংৰক্ষিত কৰা হয় বা যিটো বছৰত বা যিটো ইলেকশ্যনত সংৰক্ষিত কৰা হয় পিছৰটো ইলেকশ্যনত হৈ নাথাকিবও পাৰে তেজপুৰ আসনখন সংৰক্ষণ কৰিব পাৰে আৰু কি কি বিচাৰিব আৰু কি কি বিশেষ কথা এই ৰোটেচনটো এইটো এটা খুব গুৰুত্বপূৰ্ণ এটা সিদ্ধান্ত লৈছে এইটো পৰৱৰ্তী পৰ্যায়ত আকৌ সংশোধন হয় নেকি নাজানো কিন্তু এটা ভাল কথা হৈছে যে যদি ৰোটেচন কৰি থাকে তেতিয়াহ'লে বিভিন্ন সমষ্টিত বিভিন্ন মহিলাই সুবিধা পাব বা ক'ৰবাত আজি যদি গুৱাহাটী সমষ্টিটো যদি মহিলাৰ বাবে সংৰক্ষণ কৰি দিয়ে ইয়াত এই সমষ্টিত খুব সক্ষম বা খুব এফিচিয়েণ্ট পলিটিচিয়ান পুৰুষ থাকিলে তেওঁ বঞ্চিত হৈ থাকিব প্ৰত্যেকবাৰতে যদি মহিলাৰ বাবে গোটেই প্ৰত্যেকটো নিৰ্বাচনতে সংৰক্ষণ কৰি দিয়া যায় গতিকে সেইফালৰ পৰা ভাল হৈছে যে এইবাৰ গুৱাহাটী অহাবাৰ নগাঁও তাৰপিছত তেজপুৰ হয়তো এনেকৈ সংৰক্ষণ হ'ব সেই সমষ্টিৰ পৰা একো একোগৰাকী মহিলা সদনলৈ গুচি যাব পাৰিব বা আমাৰ ৰাজ্যসভা কি বিধানসভা নিৰ্বাচিত হৈ পাৰিব কিন্তু ইয়াতো কিছুমান এটা ৰাজনীতি এটা অংক আহি পৰিছে আজি যদি চৰকাৰে সিদ্ধান্ত লয় এই সংৰক্ষণটো কোনে সিদ্ধান্তটো ল'ব সেইটো এটা গুৰুত্বপূৰ্ণ কথা কিন্তু এইবাৰ গুৱাহাটী সমষ্টিটো নিৰ্বাচন আয়োগক দায়িত্ব দিয়া হ'ব পাৰে নিৰ্বাচন আয়োগে দিয়ে নে চৰকাৰৰ পৰামৰ্শ মতে নিৰ্বাচন আয়োগে নাজানো কিন্তু এইটো কিন্তু চৰকাৰৰ এটা ডাঙৰ হাতিয়াৰ হ'ব পাৰে ক'ত হ'ব পাৰে আজি যদি ভাবিছে যে ৰখিবলৈ হৈছে চামগুৰি সমষ্টি বা জিকি আহি আছে যে অহাবাৰ ৰখিবলৈ ৰাখিব লাগে যদি চামগুৰি সমষ্টিটো সংৰক্ষণ কৰি দিয়ে সেইবাৰ ৰকিবুল হুছেইন হাৰি থাকিল বা তেওঁ টিকটেই তাত নাপাব বা তেওঁ কেণ্ডিডেট কৰিবই নোৱাৰে তাৰমানে শাসকীয় পক্ষ যিখন ৰুলিং গভৰ্ণমেণ্ট থাকে আৰু পৰাপক্ষত আমি দেখোঁ যে আজিকালি নিৰ্বাচন আয়োগেওতো চৰকাৰত আলোচনা কৰি সংৰক্ষণৰ হেৰিটো কৰে যদি সেই ধৰণৰ হাথিয়াৰ হৈ পৰেগৈ তেনেহ'লে বহু ৰাজনীতিবিদৰ কেৰিয়াৰ ধ্বংস হৈ যাব পাৰে বা ৰাজনৈতিকভাৱে তেওঁ মানে সংসদ বা বিধানসভা বঞ্চিত হ'ব বহু অনাকাংক্ষিত মহিলাও বা বহু তেনেকুৱা প্ৰাৰ্থীও হয়তো বিধানসভালৈ আহিব গতিকে এইটো ৰাজনৈতিক অস্ত্ৰ হিচাপেও কিন্তু লোৱাৰ বহুত সম্ভাৱনা আছে হয় আমি এটা তেনেকুৱা আছোঁ কিন্তু সেইটো নহওক কিন্তু দেশৰ ৰাজনীতি তেনেকুৱা হোৱাটো একো অস্বাভাৱিক নহয় আজি যিধৰণৰ অস্বাভাৱিক নহয় কিন্তু অসীম যিহেতু 2024 চনৰ নিৰ্বাচনত এই আইনখন কাৰ্যকৰী নহ'ব 2024ৰ পিছত নিৰ্বাচন আছে 2029 চনত এই আইনখন কাৰ্যকৰী হ'ব অসমৰ পৰিপ্ৰেক্ষিততো বা ভাৰতবৰ্ষৰ পৰিপ্ৰেক্ষিততো এক পৰিস্থিতিৰ ৰাজনৈতিক বা সামাজিক পৰিস্থিতি সৃষ্টি কৰি লোৱা এই বিধেয়কখনৰ অনুকূলে বা নাৰীৰ সবলীকৰণৰ অনুকূলে সৃষ্টি কৰি লোৱাৰ সময় কিন্তু আছে আৰু নাই সময় পাব আজি অসমত আজি 26ত যদি নহয় কোনো মানে তেওঁলোকৰ মতে যে 27ৰ পিছতহে এইবিলাক ইমপ্লিমেণ্ট হ'ব গতিকে আমাৰ 26ৰ বিধানসভা নিৰ্বাচন এইমতেই হ'ব 31 হ'লে গতিকে 31 হ'লে গোটেই প্ৰত্যেকটো ৰাজনৈতিক দল বা ৰাজনীতি কৰা মহিলাসকলে নিজৰ সমষ্টি নিজৰ অংক মিলাই ল'ব পাৰিব খৰধৰ নকৰাকৈ খুব ধুনীয়াকৈ এটা পৰিকল্পিতভাৱে যে আমি কোনকেইটা সমষ্টিৰ মহিলাত সংৰক্ষণ হ'ব বা কোনকেইসকল মহিলাই নাৰীয়ে ৰাজনীতিত এক্টিভভাৱে লাগি আছে তেওঁলোকেও এটা সাহস আৰু সময় পাব সাংগঠনিক ভেটি গঢ়ি বা তাত এটা পৰিৱেশ সৃষ্টি কৰিবলৈ গতিকে সেইফালৰ পৰা অসম খুব ভাল হেৰিত আছে তেনেকৈ লোকসভা নিৰ্বাচনৰ ক্ষেত্ৰতো যিহেতু আমি অহাটো নাপাওঁৱেই হয় পৰৱৰ্তী আমি হ'বগৈ আমাৰ 2029 গতিকে 2029তো তেনেকৈ সকলোৱে সমষ্টিখিনি মিলাই কৰি ৰাজনৈতিক ক্ষেত্ৰখনলৈ মহিলাসকল
কেন্দ্ৰৰ কাৰণে পাঁচ জেনেৰেল ইলেকশ্যনৰ বেলিকা পাঁচ বছৰ সময় আছে আৰু বিধানসভাৰ নিৰ্বাচনৰ বেলিকা অসমৰ ক্ষেত্ৰতো আৰু বেছি সময় আছে ২০২১ প্ৰায় সাত আঠ বছৰৰ সময় আছে। প্ৰথমে এটা সোধো যে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিলখনৰ উত্থাপনৰ পিছত বা আগতে কৈছে যে মহিলাক সংসদলৈ আনিবলৈ ৰাজনীতিলৈ আনিবলৈ দেশৰ উন্নতিত মহিলাসকলো অংশীদাৰ হওক। হয়, আপুনি ভাবেনে যে এই 33% আসন সংৰক্ষণ কৰি দিলেই দেশত মহিলাই ক্ষমতা বা বিধানসভা বা লোকসভালৈ আহিলেই দেশৰ উন্নয়ন খৰতকীয়া হ'ব বা দেশ আগবাঢ়ি যাব, আপুনি এইটো কেনেধৰণে বিচাৰ কৰে? চাওক, 2019 আপুনি ভোটাৰ্ছৰ পৰিসংখ্যাটো চাই দেখা পোৱা গৈছিলে মহিলাসকলৰ পুৰুষতকৈ মহিলা ভোটাৰৰ সংখ্যা বেছি আছিলে। 67.2 মহিলা ভোটাৰৰ সংখ্যা আছিলে, শতাংশ মহিলা ভোটাৰৰ সংখ্যা আছিলে, আৰু 67% 67% পুৰুষ ভোটাৰ আছিল। তেনেক্ষেত্ৰত এটা কথা প্ৰতীয়মান হৈছে, দেশৰ যি নিৰ্বাচনী প্ৰক্ৰিয়া সেই নিৰ্বাচনী প্ৰক্ৰিয়াত ওতঃপ্ৰোতভাৱে মহিলা জড়িত হৈ পৰিছে। 1952 চনত চীন এই ছবিখন সম্পূৰ্ণ পৃথক আছিল, মহিলা যদি 40-45% ভোটাৰ্ছ আছিলে, পুৰুষ 70-80% ভোটাৰ্ছ আছিলে। এই ছবিখন সম্পূৰ্ণৰূপে ওলোটা হৈ গৈছে আৰু অনাগত সময়ত মহিলা বাহিৰলৈ ওলাই আহি এই গণতান্ত্ৰিক প্ৰক্ৰিয়াত নিৰ্বাচনী প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰাৰ যি প্ৰৱণতা, সেই প্ৰৱণতা বৃদ্ধি হ'ব। তেনেক্ষেত্ৰত তেওঁলোকৰ সেইটোৱে উন্নয়নৰ যিটো কথা কৈছে, উন্নয়ন মই সেইটোৱে কথা কৈছোঁ। ৰাজনৈতিক এটা ব্যৱস্থাত যদি অংশ লৈছে, ৰাজনৈতিক ব্যৱস্থাত অংশ লোৱাৰ কাৰণে নিৰ্বাচন কিয় হয়? নিৰ্বাচন হয় চৰকাৰ এখন গঠন কৰিবলৈ, আৰু চৰকাৰ এখন গঠন কিয় হয়? আমাৰ দেশৰ উন্নয়ন কৰিবলৈ। যদিহে চৰকাৰ গঠন কৰা প্ৰক্ৰিয়াটো তেওঁলোক সোমাই পৰিছে, পৰৱৰ্তী সময়ত চৰকাৰ গঠন কৰা প্ৰক্ৰিয়াটোৰ যোগেদি তেওঁলোকে ৰাইজক জনপ্ৰতিনিধিক প্ৰতিনিধিত্ব কৰা প্ৰক্ৰিয়াটোত সোমাই পৰিব, আৰু সোমাই পৰিলেই তেওঁলোকে যি দেশৰ উন্নয়নৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া দেশৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিব। এতিয়াও প্ৰত্যক্ষভাৱে একে গ্ৰাউণ্ড লেভেলত প্ৰথমটো স্তৰত তেওঁলোক জড়িত হৈ আছে। গতিকে তাৰ পিছৰকেইটা স্তৰ তেওঁলোকক বগাবলৈ আমি উচিত তেওঁলোকক সুবিধা প্ৰদান কৰিব লাগিব। আৰু যিহেতু আমাৰ দেশত মন কৰিব 140% জনসংখ্যা, তাৰে 70 কোটি মহিলা আছে। 70 কোটি মহিলা মানে বহু দেশতকৈ বেছি জনসংখ্যা। আমি এতিয়া নিজে দেখিছোঁ যে আমি বিগত সময়ছোৱাত বহু মহিলা ৰাজনীতিবিদে খুব প্ৰকাশ কৰে যে আজিৰ ৰাজনীতিত মহিলাৰ স্থান নাই। তেওঁলোকে যিসকল পলিটিচিয়ান পুৰুষ ৰাজনীতিক, তেওঁলোকে ব্যৱহাৰহে কৰে সাংগঠনিক ভেটি শক্তিশালী কৰাত বা নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰাই, কিন্তু টিকট পোৱাৰ পৰা বা বিভিন্ন ধৰণৰ দায়িত্ব দিয়াৰ পৰা কিন্তু তেওঁলোকক সদায় বঞ্চিত কৰি আছে। আজিও আমি বিজেপিয়ে হওক, অগপৰে হওক, কংগ্ৰেছে হওক, আমি এগৰাকী মহিলা প্ৰেচিডেণ্ট পোৱা নাই। হয়, সাংসদ পাইছোঁ দুই এগৰাকী, কিন্তু আজিলৈকে আমি প্ৰেচিডেণ্ট পোৱা নাই। এজিপিৰ হওক, বিজেপিৰ হওক, আমি কংগ্ৰেছৰ হওক, এইটো এটা দুৰ্ভাগ্যজনক কথা। আজি স্বাধীনতাৰ 70-71 বছৰৰ পিছতো আমি আমাৰ অসমৰ নিচিনা এখন সৰু ৰাজ্যত এগৰাকী মহিলা আপোনাৰ দলৰ নেতৃত্ব পোৱা নাই, যি দলটো পৰিচালনা কৰিছে। এইটো নহয় যে তেনেকুৱা মহিলা নাই, কিন্তু কিবা কাৰণত পুৰুষ প্ৰধান যিটো ৰাজনৈতিক ব্যৱস্থা, সেইটো তেওঁলোক বঞ্চিত হয়। আনকি বহু দক্ষ বা আগবাঢ়ি অহা শিক্ষিত মহিলাইও কিন্তু টিকট পোৱাৰ পৰা বঞ্চিত হৈছে। তাতকৈ বহুত দাগী, বহুত মানে বিভিন্ন ধৰণৰ বদনামী বা অপৰাধত যুক্ত জড়িত বা দল বাগৰি ফুৰা লোকেও কিন্তু টিকট পাই পেলাই বিধানসভা লোকসভালৈ গৈছে। গতিকে সেইফালৰ পৰা কিন্তু এই বিধায়কখনে সেইসকল মহিলাক, যিসকল মহিলাই আজি সমাজখনৰ কাৰণে কিবা এটা কৰা মত আছে বা বৰ দীৰ্ঘদিন ধৰি ধৰক ৰাজনীতিৰ লগত জড়িত হৈ আছে, তেওঁলোকক কিন্তু এটা সৌভাগ্যৰ বাৰ্তা আনিছে। তেওঁলোকেও সংসদলৈ বা আমাৰ ৰাজ্য বিধানসভালৈ অহাৰ পথ এটা কিন্তু এইখনে মুকলি কৰিছে, যদি এই টিকট দিয়া প্ৰক্ৰিয়াটো বা মহিলাসকলে এইটো সৎপ্ৰয়োগ কৰিব পাৰে, এই সুবিধাখিনি সৎপ্ৰয়োগ কৰিব। আৰু এটা কথা জানিব বিচাৰিম, আমি আলোচনাটো শেষ কৰিম, প্ৰায় শেষ কৰিবলৈ ওলাইছোঁ, কিন্তু এটা কথা জানিব বিচাৰিম। এই চৰকাৰখনে নাৰীৰ প্ৰতি, বিভিন্ন নাৰীৰ সবলীকৰণৰ প্ৰতি, নাৰীক সমমৰ্যাদা দিয়াৰ ক্ষেত্ৰত বহুকেইটা পদক্ষেপ গ্ৰহণ কৰিছোঁ বুলি কয়। সেয়া ট্ৰিপল তালাক, তিনি তালাক বন্ধ কৰাই নিষিদ্ধ কৰাৰ পৰা আৰম্ভ কৰি বা টয়লেটৰ ব্যৱস্থা কৰাৰ পৰা আৰম্ভ কৰি বহুকেইটা কাম কৰিছোঁ বুলি এই চৰকাৰখনে দাবী কৰে। নৰেন্দ্ৰ মোদীয়ে বিভিন্ন সময়ত সেই দাবী কৰি আহিছে। এতিয়া মই যে ক'লোঁ ভোটাৰ্ছ মহিলা ভোটাৰৰ সংখ্যা পুৰুষ ভোটাৰতকৈ বেছি আছিলে 2019 চনত, গতিকে এই আইনখন উত্থাপন, এই বিলখন উত্থাপন কৰি আইনলৈ পৰিৱৰ্তন হৈ যোৱাৰ পিছত বিজেপিক দলে বলে মহিলাই ভোট দিবলৈ ওলাই আহিব লাগিব, বিজেপি ৰাজনীতিকভাৱে লাভান্বিত। সেই কথাটোৱেই আলোচনা কৰিম বুলি ভাবিছোঁ যে এইটো এটা ৰাজনীতি মানে ইমান খৰধৰকৈ কালিলৈকে কথাটো, পৰহিলৈকে কথাটো চৰ্চাতে অহা নাই, আৰু বিধানসভা পাৰ্লিয়ামেণ্ট এখন স্পেচিয়েল ছেচন, বহুতে কনফিউজ হৈ আছিলে কিয় পাতিলে ইমান খৰধৰকৈ স্পেচিয়েল ছেচনখন, কিন্তু এই বিলখনৰ কথা কিন্তু তেতিয়ালৈকে কোনেও কোৱা নাছিল, উল্লেখ কৰা নাছিল। হয়, কালি কেবিনেট বহি এই বিলখন কেবিনেটত এপ্ৰুভ কৰাই কাইলৈ যিখন দাখিল কৰাৰ কথা আছিল আজিয়ে দাখিল কৰিলে।
ইয়াত কিন্তু মহিলা সংৰক্ষণ হ'ব মহিলা আগবাঢ়ি যাব ঠিক আছে সেইটো কিন্তু দিন আছে এতিয়া পাঁচ ছয় বছৰ পিছৰ কথা কিন্তু এইখনৰ জৰিয়তে কিন্তু এই 2024 নিৰ্বাচনৰ অংক এটা কিন্তু বিজেপিয়ে কৰিলে এইটো সৎ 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 উদ্দেশ্যৰে হওক কিন্তু সেইটোৰ জৰিয়তে কিন্তু তেওঁলোকে এটা এটা মানে তেওঁলোকৰ এটা উদ্দেশ্য সিদ্ধি কৰিবলৈ গৈছে কাৰণ এই মহিলাসকল আজি এটা নতুন শক্তি পাব নতুন এটা আশা পাব কোনোবাই ৰাজনীতি কৰক নকৰক কিন্তু এটা মেছেজ যাব মহিলাসকলে আপুনি যিটো ক'লে যে এই যি আমাৰ মহিলাসকল ভোটৰ লগত জড়িত কিমান কোটি ভোট তেওঁলোকৰ আছে পুৰুষতকৈ বেছি বেছি আছে গতিকে সেই ভোটখিনি যাতে কনচলিডেট হয় সেই ভোটখিনি যাতে বিজেপিৰ প্ৰতি আহে এনেকুৱা এটা অংক কিন্তু এই বিধেয়কখন আজি খৰধৰকৈ উত্থাপন কৰাত এটা নিশ্চয় লক্ষ্য আছে আৰু সেই লক্ষ্যটো সেই উদ্দেশ্যটো কিন্তু বিজেপিয়ে বহু পৰিমাণে সফল হ'ব মই ভাবোঁ বহু পৰিমাণে সফল হ'ব আৰু বিভিন্ন সময় চেফলজিষ্টসকলে নিৰ্বাচন বিশেষজ্ঞসকলে কয় মহিলা কাৰণ এই ভোট বেংকটোৰ প্ৰতি চকু ৰাখিছে চকু ৰাখিছে মহিলাসকল চাইলেণ্ট ভোটাৰ তেওঁলোকে কাক ভোট দিব সেই কথা তেওঁলোকৰ স্বামীকো বিভিন্ন সময় তেওঁলোকে নজনায় গতিকে তেওঁলোকৰ যাৰ প্ৰতি তেওঁলোকৰ যাক যিজন ব্যক্তিয়ে তেওঁলোকৰ কাৰণে কাম কৰিব বুলি ভাবে বা তেওঁলোকৰ উন্নয়নৰ কথা ভাবে উত্তৰণৰ কথা ভাবিব বুলি ভাবে সেইজন ব্যক্তিকে অতি সংগোপনে ভোট দিয়ে বুলি বিভিন্ন সময়ত চেফলজিষ্টসকলে কয় আৰু সেইকাৰণে মহিলাসকল ডিচাইচিভ পাৱাৰ হিচাপে তেওঁলোকে আত্মপ্ৰকাশ কৰে বিভিন্ন সময়ত গতিকে যিহেতু 2019 পুৰুষতকৈ মহিলা ভোটাৰৰ সংখ্যা বেছি আছিলে এইবাৰ এই সংখ্যা এই পাৰ্থক্য এই মাৰ্জিন আৰু অধিক বঢ়াৰ সম্ভাৱনা আছে গতিকে তেনে ক্ষেত্ৰত মহিলা ভোটাৰসকলক আকৰ্ষিত কৰিবলৈ বিজেপিয়ে পদক্ষেপ ল'ব লৈছে বুলি অসীম বৰাই মন্তব্য কৰিছে বা তেওঁ সেইধৰণে বিশ্লেষণ কৰিছে কিন্তু লগতে কৈছে এক সৎ উদ্দেশ্য আগত ৰাখি মহৎ উদ্দেশ্য আগত ৰাখি বিজেপিয়ে সেই মহৎ উদ্দেশ্যই যদি ইতিবাচক প্ৰভাৱ পেলায় আৰু ৰাজনৈতিক সেইটোতো একো বেয়া কথা নহয় বেয়া কথা নহয় আৰু চাগৈ এইখনেই বিধেয়কেই বা এইটোৱে একমাত্ৰ বিষয় বা বিৰল বিষয় বা অন্যতম বিষয় বা বিৰল বুলিয়ে ক'ব লাগিব যিটো বিষয়ত কংগ্ৰেছ আৰু বিজেপি দুয়োটা দলৰ সমৰ্থন আছে 1996 পৰা বিভিন্ন চৰকাৰে কংগ্ৰেছ চৰকাৰ বিজেপি চৰকাৰ ইউনাইটেড ফ্ৰণ্ট চৰকাৰ সকলোৱে বিধেয়কখন গৃহীত কৰিবলৈ চেষ্টা কৰি আছে কোনোবা এটা পৰ্যায়ত ৰৈ যায় কিন্তু এইবাৰ আৰু এটা এই বিধেয়কখনৰ আৰু এটা কথা দেখা পাইছোঁ মই পঢ়িবলৈ পাইছোঁ এই বিধেয়কখনত চাপকোটা থাকিব অৰ্থাৎ 33% মহিলাই সংৰক্ষণ সংৰক্ষিত মহিলাৰ কাৰণে 33% আসনটো সংৰক্ষিত হৈ থাকিব তাৰ মাজত আকৌ এছ টি সংৰক্ষণৰ কথা এটা আছে অৰ্থাৎ মোৰ মতে যিখন আসন চাগৈ এছ টিৰ কাৰণে সংৰক্ষিত সেইখন আসনত যেতিয়া মহিলাৰ সংৰক্ষণৰ কথা আহিব তেতিয়া এছ টি মহিলাই তাৰ পৰা জয়ী হৈ আহিব পাৰিব এছ টি মহিলাই সেইখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব প্ৰিয় দৰ্শক এয়া আছিল আজিৰ বিশ্লেষণ আজি শিৰোনাম দখল কৰিছে এই বাতৰিয়ে চৰ্চা লাভ কৰিব চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ থাকিব এই বিষয়টো অনাগত সময়ত আৰু এতিয়া প্ৰতীয়মান হৈছে এই যি বিশেষ অধিৱেশনৰ আহ্বান জনাইছিলে শাসক দলে তাৰ এটা উদ্দেশ্য আছিলে নতুন সংসদ ভৱনটো উন্মোচন কৰাত ইয়াৰ পৰা কাম কাজ আৰম্ভ কৰা আৰু গুৰুত্বপূৰ্ণ বিধেয়কখন গৃহীত কৰা কিন্তু অসীম বৰা ক'ব নোৱাৰে কালি কি ছাৰপ্ৰাইজ আহে বিজেপিয়ে অন্য কিছু ছাৰপ্ৰাইজ আৰু দুটা দিন বা তিনিটা দিন বাকী আছে বিজেপিয়ে আন কিছু ছাৰপ্ৰাইজো দিয়াৰ সম্ভাৱনা নথকা নহয় গতিকে প্ৰিয় দৰ্শক এই বিশ্লেষণৰ পৰা এৰিছোঁ এৰিব লাগিব কেনে পালে জনাব মন্তব্য কৰি থাকিব সমালোচনা কৰি থাকিব কিবা প্ৰশ্ন থাকিলে সুধিব আমি বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্ন উত্তৰ দিব চেষ্টা কৰিম আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত আপোনালোকে প্ৰশ্ন সুধিব পাৰে সমালোচনা মন্তব্য কৰি থাকিব সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি অসীম বৰা আৰু মই পাৰ্থজ্যোতি বৰাই এই আলোচনা ইমানতে সমাপ্ত কৰিলোঁ ধন্যবাদ ধন্যবাদ